আগন্তুক 2021ৰ বিধানসভা নিৰ্বাচন তৎপর বিভিন্ন ৰাজনৈতিক দল অধিক শক্তিশালী কৰাৰ লক্ষ্য ভাৰতীয় জনতা পাৰ্টিৰ ধুলা মহিলা সমিতিৰ সভাগৃহত ভাৰতীয় জনতা পাৰ্টিৰ দৰং জিলাৰ পূব মংগলদৈ মণ্ডলৰ প্ৰথম কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত হয়। এই সভাত ভাৰতীয় জনতা পাৰ্টিৰ দৰং জিলাৰ সভাপতি অমৰেন্দ্ৰ শৰ্মা, দৰং জিলা সমিতিৰ সংখ্যালঘু মৰ্চাৰ সভাপতি সুলেমান হকৰ উপৰিও বহু বিজেপি কৰ্মী উপস্থিত থাকে। এই সভাৰ মূল লক্ষ্য হ'ল বিজেপি দলক অধিক শক্তিশালী কৰি তোলাৰ। আগন্তুক বিধানসভা নিৰ্বাচনত কেনেকৈ ভাৰতীয় জনতা পাৰ্টি জয় কৰিব পৰা যায় সেই উদ্দেশ্যে এই সভা অনুষ্ঠিত হয়। ভাৰতীয় জনতা পাৰ্টিয়ে জনসাধাৰণক দিয়া বিভিন্ন আঁচনিৰ বিষয়ে এই সভাত আলোচনা কৰা হয়। ধুলাৰ পৰা আজাদ আলীৰ ৰিপৰ্ট, নিউজ 24 নৰ্থ ইষ্ট গুৱাহাটী। ৰাজধানী দিল্লীত সম্পূৰ্ণ অসমীয়া আহাৰ গ্ৰহণ কৰিবলৈ পাটকাই চন্দুকী লৈ আহক। কেৱল আহাৰ গ্ৰহণেই নহয়, জন্মদিনৰ অনুষ্ঠান, বিবাহ বাৰ্ষিকৰ অনুষ্ঠানৰ বাবেও নিৰ্ভৰযোগ্য পাটকাই চন্দুকী। তেন্তে পলম নগৰী নতুন দিল্লীৰ 1 নম্বৰ চৰ্দাৰ পেটেল মাৰ্গ চাণক্যপুৰস্থিত পাটকাই চন্দুকী লৈ আহক, জুতিৰে এসাজ খাওক।